দিনজোৰা কাৰ্যসূচীৰে লক্ষীমপুৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। লক্ষীমপুৰত জ্যেষ্ঠজনৰ ভৰি ধুৱাই আশীৰ্বাদ ললে মুখ্যমন্ত্ৰীয়ে। আৰু জ্যেষ্ঠজনৰ আশীৰ্বাদ লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লক্ষীমপুৰত শুভাৰম্ভ কৰিলে ৰাজ্যৰ অষ্টমখন চিকিৎসা মহাবিদ্যালয়ৰ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ আনুষ্ঠানিক শুভাৰম্ভণি। আজিৰে পৰা লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ত আৰম্ভ পাঠদান। অসমবাসী ৰাইজে আজি অষ্টমখন মেডিকেল কলেজ লাভ কৰিবলৈ সক্ষম হ'ল। অসমত লক্ষীমপুৰ মেডিকেল কলেজক ইতিমধ্যে নেশ্যনেল মেডিকেল কাউন্সিলে স্বীকৃতি দিছে আৰু আজি প্ৰথম শ্ৰেণী 100 জন ছাত্ৰ ছাত্ৰীয়ে আজি নামভৰ্তি কৰিছে। আনুষ্ঠানিকভাৱে লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ে আজি আত্মপ্ৰকাশ কৰিলে। মহন্ত ডাঙৰীয়াক আহ্বান জনাম যে এই চিকিৎসা মহাবিদ্যালয়খন যদি ক'ব যাওঁ, সৌন্দৰ্য আৰু নান্দনিক দৃষ্টিভংগীৰ পৰা 1 নম্বৰত লক্ষীমপুৰ মেডিকেল কলেজ। লক্ষীমপুৰৰ এই নৱনিৰ্মিত চিকিৎসা মহাবিদ্যালয়ত থাকিব 514খন বিছনা, 80খন ICU বিছনাকে ধৰি বিভিন্ন অত্যাধুনিক চিকিৎসা সেৱা। মেডিকেল কলেজখনত 514খন হস্পিটাল বেড থাকিব। খুব জৰুৰীকালীন অৱস্থাত আমি মানুহক ট্ৰিটমেণ্ট দিব পাৰোঁ, তাৰ কাৰণে 80টা ICU বেড নিৰ্মাণ কৰা হৈছে। 7টা অপাৰেশ্যন থিয়েটাৰ ইয়াত নিৰ্মাণ কৰা হৈছে আৰু 122গৰাকী ইণ্টাৰ্ণ আৰু 64গৰাকী ৰেচিডেণ্ট ডক্টৰ থকাৰো এই মহাবিদ্যালয়খনত ব্যৱস্থা কৰি দিয়া হৈছে। 5 বছৰ আমাৰ MBBSৰ পাঠ্যক্ৰম চলিব। 5ম বছৰত নেশ্যনেল মেডিকেল কাউন্সিলৰ নিয়ম অনুসৰি আমি পোষ্ট গ্ৰেজুৱেট ক্লাছৰ বাবে আবেদন কৰিব পাৰিম আৰু স্বাস্থ্য বিভাগে এই মেডিকেল কলেজখনক এখন সম্পূৰ্ণ পোষ্ট গ্ৰেজুৱেট শ্ৰেণীৰ মেডিকেল কলেজলৈ ৰূপান্তৰ কৰিব। এই চিকিৎসা মহাবিদ্যালয় মুকলি হোৱাৰ লগে লগেই ৰাজ্যত চিকিৎসা মহাবিদ্যালয়ৰ আসনৰ সংখ্যা 1100খনলৈ বৃদ্ধি পালে। ৰাজ্যৰ অষ্টমখন চিকিৎসা মহাবিদ্যালয় শুভাৰম্ভ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, ৰাজ্যত 24খনকৈ চিকিৎসা মহাবিদ্যালয় স্থাপনৰ সপোন তেওঁ পুহি ৰাখিছে। অহা বছৰ আমি ধুবুৰীত আৰু এখন নতুন মেডিকেল কলেজ ৰাইজৰ বাবে মুকলি কৰিম। 24 চনত আমি নলবাৰী, কোকৰাঝাৰ আৰু তিনিচুকীয়াত 3খনকৈ আৰু নতুন মেডিকেল কলেজ আমি ৰাইজক উপহাৰ দিম। 25 চনত আমি চৰাইদেউ আৰু বিশ্বনাথত আৰু 2খন মেডিকেল কলেজ ৰাইজক আমি উপহাৰ দিম। আৰু এই বছৰত আমি 5খন নতুন মেডিকেল কলেজৰ নিৰ্মাণৰ কাম হাতত ল'ম। এখন হ'ল ধেমাজি, আনখন হ'ল মৰিগাঁও, গোলাঘাট, বঙাইগাঁও আৰু আমাৰ বাক্সা জিলা বা আজি নতুনকৈ হোৱা তামোলপুৰ জিলাত, অৰ্থাৎ 5খন আৰু নতুন আমাৰ মেডিকেল কলেজ হ'ব। অহা বছৰৰ আমি 2023 চনত আৰু 2খন মেডিকেল কলেজৰ কল্পনা কৰিছোঁ, সেয়া হ'ল শিৱসাগৰ আৰু কৰিমগঞ্জ। 5ৰ বছৰ আমি গোৱালপাৰা জিলাত এখন মেডিকেল কলেজৰ কল্পনা কৰিছোঁ। অৰ্থাৎ অসমৰ প্ৰতিটো জিলাৰ সদৰতে 1খনকৈ মেডিকেল কলেজৰ নিৰ্মাণৰ স্বপ্ন আগত ৰাখি 24খন মেডিকেল কলেজ অসমত নিৰ্মাণ হওক, তেনেকুৱা এক প্ৰচেষ্টাৰে আজি আমি আগবাঢ়িছোঁ। লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ত এখন দন্ত মহাবিদ্যালয় আৰু এখন BSc নাৰ্ছিং কলেজ নিৰ্মাণৰ কামো শীঘ্ৰে আৰম্ভ কৰিবলৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। লক্ষীমপুৰত এতিয়া লক্ষ্মী আৰু সৰস্বতীয়ে একেলগে বাস কৰিব। মোৰ সপোন হ'ব যে এই লক্ষীমপুৰ মেডিকেল কলেজত আমি যাতে এখন খুব কম সময়ৰ ভিতৰতে ডেণ্টেল কলেজ আৰম্ভ কৰিব পাৰোঁ আৰু BSc নাৰ্ছিং কলেজ এখন যাতে আৰম্ভ কৰিব পাৰোঁ। মই কেশৱ মহন্ত ডাঙৰীয়াক অনতিপলমে ইয়াত এখন ডেণ্টেল কলেজ আৰু এখন ইয়াত BSc নাৰ্ছিং কলেজ, একেলগে 2খন নহয়
প্রথমতে নার্সিং কলেজখন তার পিছত ডেন্টাল কলেজখন এই দুইখন মই নির্মাণ করিবৰ বাবে আহ্বান জানাম যাতে লক্ষীমপুৰত অকল ধানৰ লক্ষ্মী নহয় শিক্ষা আৰু সৰস্বতী লক্ষ্মী আৰু সৰস্বতী আমি যাতে দুইটাকে লক্ষীমপুৰলৈ আনিব পাৰোঁ ইয়াৰ পূৰ্বে লক্ষীমপুৰৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ অনুষ্ঠানতো অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে আনহাতে দুবছৰৰ আগতে আধাৰশিলা স্থাপন কৰা লক্ষীমপুৰ জিলা বিজেপি কাৰ্যালয় মুকলি কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ উপৰি উত্তৰ লক্ষীমপুৰ বাইপাছত বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে লক্ষীমপুৰৰ বিভিন্ন অনুষ্ঠানৰ মাজতে মুখ্যমন্ত্ৰীৰ লগত চেলফি উঠিবলৈ হেতাও পৰা লগালে বহুজনে অনুষ্ঠানৰ মাজতে অনুৰাগীয়ে মুখ্যমন্ত্ৰীক দিলে বিভিন্ন উপহাৰ ব্যুৰো ৰিপৰ্ট নিউজ লাইভ